নমস্কাৰ সবলে আৰম্ভ কৰিছে আসামিজ ট্ৰেণ্ডিং আজি 8 অক্টোবৰ দেওবাৰ আৰু ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ সবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত দিবলৈ চাও আজি ৰাতিপুৱাৰ প্ৰথমটো ভাল খবৰ দুই এদিনতে ওলাব 15,000 চৰকাৰী চাকৰি ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দুর্গা পূজার পূর্বে লাখ লাখ যুবক যুবতীলৈ ভাল খবর দিলে হিমন্ত বিশ্ব শর্মায় শীঘ্রই রাজ্যত ওলাব 15,000 সরকারি চাকরি ঘোষণা হিমন্ত বিশ্ব শর্মার বিভিন্ন বিভাগত ওলাব এই সরকারি চাকরি পুনের মুক্তি হব রাজ্যত যোৱাকালি প্রকাশ পালে 5,563টা সরকারি চাকরির বিজ্ঞাপন অসম আৰক্ষীৰ বিভিন্ন পদত ওলাইছিল চৰকাৰী চাকৰি যোৱাকালি আৰু পুনৰ অহা দুৰ্গা পূজাৰ আগতে ৰাজ্যত ওলাব 15,000 চৰকাৰী চাকৰি আবেদন কৰিবলৈ সাজু হওক চৰকাৰী চাকৰিৰ বাবে ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিয়েই আপুনি আপোনাৰ নথি পত্ৰ সাজু কৰি ৰাখক রাজ্যের লাখ লাখ যুবক যুবতীলৈ পুনের ভাল খবর দিলে হিমন্ত বিশ্ব শর্মায় দুর্গা পূজার পূর্বেই লাখ লাখ যুবক যুবতীলৈ দিলে এই ভাল খবর শীঘ্রই ওলাব সরকারি চাকরি শীঘ্রই রাজ্যত 15,000 সরকারি চাকরির বিজ্ঞাপন মুক্তি করা হব দুর্গা পূজার পূর্বেই এই ঘোষণা রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার দিবলৈ চাওঁ আন এটা ব্রেকিং নিউজ হ হ আই মাতৃর উপস্থিতি জনসমাবে রজা ঘড়িয়ালৈ সকিয়নি এবাৰ অসমত হ হ আই মাতৃ উপস্থিত হৈ প্রতিবাদী কার্যসূচী তিনিচুকীয়াৰ পৰা বিজেপি সরকারলৈ মৰাণ জনগোষ্ঠীর সকিয়নি হ হ আই মাতৃর উপস্থিতিত বিশাল জনসমাবে তিনিচুকীয়াত আৰু তাৰে দৃশ্য আপোনালোকক দেখাইছো মৰাণ জনগোষ্ঠীক প্রাপ্য অধিকার নিদিলে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ হুংকার কথার ফুলজারিরে বিজেপি সরকারে আমাক আর প্রতারণা করব নারিব মরাণ জনগোষ্ঠীক পূর্ণ সাহিত্য শাসন প্রদানের দাবিরে শ শ আই মাতৃর উপস্থিতিত বিশাল প্রতিবাদী কার্যসূচী আমাক ন্যায় লাগিবই বলে দাবি করে উত্তাল প্রতিবাদ সহস্রাধিক মহিলার মরাণ জনগোষ্ঠীক জনজাতিকরণ করার নামত প্রবঞ্চনা আর শোষণ করার অভিযোগ আর এইদরেই মরাণত রাজপথত হাজার হাজার আই মাতৃ ওলাই হিমন্ত বিশ্ব শর্মার বিরুদ্ধে তীব্র প্রতিবাদী কার্যসূচী গ্রহণ করে আর তারই দৃশ্য আপনার দেখাইছো তিনিচুকীয়ার কিদরে এক বিশাল জনসমাবেশ আয়োজন করে হিমন্ত সরকারের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করে এই সকল আই মাতৃয়ে দিবলৈছো এস আই জুনমণি রাভার হত্যাকাণ্ডক এটা গুরুত্বপূর্ণ খবর নগাঁওত আবর্ত ভবনত লীনা দলে কালি চলাইছিল অভিযান প্রায় 5 ঘণ্টা ধরে জেরা চলাইছিল হাইলাকান্দির এসপি লীনা দলে বর্তমানও অর্থাৎ আজিও জেরা চলার পূর্ণ সম্ভাবনা আছে এসপি লীনা দলে জেরার মাজতেই জুনমণির মাতৃর পুনের বিস্ফোরক মন্তব্য জুনমণি হত্যাকাণ্ডর নতুন মূর আরক্ষীয় চক্রান্ত করে হত্যা করলে জুনমণি রাভাক এই ভাষ্য জুনমণির মাতৃর মোবাইলটো লুকুয়াই রাখিছিল আরক্ষীয়ে আৰু আৰক্ষীয়ে জুনমণিক হত্যা কৰি মোবাইলটো লুকুৱাই ৰাখিছিল আগতে CID আৰক্ষীয়ে কিয় মোবাইলটো বিচাৰি নাপালে এতিয়া হঠাৎ মোবাইলটো ক'ৰ পৰা ওলাইছে বুলি প্ৰশ্ন জুনমণিৰ মাতৃ যিয়েই এই কাম কৰিছিল সেয়া ধৰা পৰক তেতিয়াহে মই শান্তি পাম CBIয়ে ভালকৈ জেৰা কৰক এছ পি লীনা দলৰ ওপৰত বেছি সন্দেহ জুনমণি ৰাভাৰ মাতৃৰ লীনা দলে জেৰা কৰিলেই নহ'ব জেরাত মিছা কথাও কব পারে লীনা দলে আন বিষয়াসকলকো জেরা করব লাগিব CBIয়ে জেরা করে ধরা পেলাব লাগিব লীনা দলে জুনমণির মাতৃর ভাষ্যয়া জুনমণি কিয় মাতিছিল লীনা দলেই আর লীনা দলে মতার পিছতে জুনমণির সেই হত্যাকাণ্ডর ঘটনা হয়েছিল সহজতেই লীনা দলেই ভয় নাখায় বলে মন্তব্য লীনা দলের বাংলালৈ মাতি নিছিল জুনমণি জুনমণির ঘরের পর টাকা পয়সাও লৈ গৈছিল লীনা দলেই আর লীনা দলের উপর বিশেষক সন্দেহ নগাঁও আর লক্ষিমপুরের একাংশ আরক্ষীয়ে চক্রান্ত করে জুনমণিক হত্যা করেছে লীনা দলেই আভাজ্যোতির সহায়ত জুনমণিক মাতি নিছিল আর করেছিল চক্রান্ত আরক্ষীয়ে পরিকল্পনা করে জুনমণিক হত্যা করেছিল বলে বিস্ফোরক মন্তব্য জুনমণি রাভার মাতৃ CBI তদন্ত চলি থাকার সময়তেই জুনমণির মাতৃর এই বিস্ফোরক মন্তব্য
দিবলৈছো পৰৱৰ্তী খবৰ। অমৃত কলহত অংশ লোৱা নজন কংগ্ৰেছী বিধায়কৰ তালিকা দিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ নজনকৈ বিধায়কৰ তালিকা সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰিলে। অমৃত কলহত অংশ লোৱা নজনকৈ বিধায়কৰ লিষ্ট প্ৰকাশ। কংগ্ৰেছে অমৃত কলহক লৈ কিয় বিৰোধিতা কৰিছে মই বুজি পোৱা নাই। অমৃত কলহৰ ভূমি কনকলতা বৰুৱা বিশ্ববিদ্যালয়ত ব্যৱহাৰ হ'ব। অমৃত কলহক অপমান কৰি কংগ্ৰেছে কনকলতা বৰুৱাক অপমান কৰিছে। অমৃত কলহৰ মাটি নতুন দিল্লীৰ সেনা স্মাৰক উদ্যান নিৰ্মাণত ব্যৱহৃত হ'ব। অসমৰ শ্বহীদ জিন্তু গগৈৰ নামো সেই মেমৰিয়েলত আছে। অমৃত কলহ কাৰ্যসূচীৰ বাবে অসমৰ সকলো বিধায়কক অনুৰোধ কৰিছোঁ। কংগ্ৰেছৰ নজনকৈ বিধায়কে অমৃত কলহ অভিযানত অংশ লৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। আব্দুল বাতিন খন্দকাৰ, খলিলুদ্দিন মজুমদাৰ, বসন্ত দাস, এ আই ইউ ডি এফৰ বিধায়ক মজিবুৰ ৰহমান, আব্দুল সুবাহান আলী চৰকাৰ, মিজানুৰ ৰহমান, ভাস্কৰ জ্যোতি বৰুৱা, ৰেকিবুদ্দিন আহমেদ, কমলাদক্ষ দেৱ পুৰুকায়স্থ, ছিদ্দিক আহমেদ, এইবোৰ বিধায়কে অমৃত কলহত লৈছে অংশ। নন্দিতা দাস ধিঙৰ বিধায়ক আমিনুল ইছলাম, শশীকান্ত দাস দক্ষিণ শালমাৰাৰ বিধায়ক আমিনুল ইছলামেও অংশ লৈছে অমৃত কলহ যাত্ৰাত। এইসকল যদি বিজেপিৰ এজেণ্ট হয় ৰাজীৱ ভৱনটো তলা মাৰি দিব লাগে। হিমন্ত বিশ্ব শৰ্মাৰ ভাষ্য, বিজেপিত এতিয়া নতুন বিধায়কৰ বাবে স্থান নাই। যেতিয়া 200জনমান বিধায়ক হ'ব তেতিয়া কংগ্ৰেছীসকলক আমি লৈ আনিম। বৈশিষ্ট্যত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। দিবলৈ চাওঁ এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিগ ব্ৰেকিং নিউজ। প্ৰত্যুত্তৰ আৰম্ভ ইজৰাইলৰ। ইজৰাইল পেলেষ্টাইনৰ যুদ্ধক লৈ 47টাকৈ ডাঙৰ খবৰ। ইজৰাইল পেলেষ্টাইনৰ মহাযুদ্ধক লৈ 47টা ডাঙৰ খবৰ। প্ৰত্যুত্তৰ দিয়া আৰম্ভ কৰিলে ইজৰাইলে পুনৰ বিশ্বযুদ্ধৰ আশংকা। গাজা ষ্ট্ৰীপত ইজৰাইলে আৰম্ভ কৰিছে অভিযান আৰু ইজৰাইলে এতিয়া প্ৰত্যুত্তৰ দিয়া আৰম্ভ কৰিছে পেলেষ্টাইনক খেদি খেদি। হামাছ সন্ত্ৰাসবাদীক প্ৰত্যুত্তৰ দিছে ইজৰাইলী সেনাই আৰু ইজৰাইলে এইবাৰ প্ৰত্যুত্তৰ দিছে গাজা ষ্ট্ৰীপত ভয়ংকৰ য়াৰ ষ্ট্ৰাইক ইজৰাইলৰ দেখা পোৱা গৈছে। আৰু তাৰ এই দৃশ্য ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। 198জন পেলেষ্টাইনী নিহত বুলি দাবী কৰা হৈছে। ভয়ংকৰ অভিযানক ইজৰাইললৈ নাম দিছে অপাৰেশ্যন আইৰণ শ্বৰ্ট। আৰু এইবাৰ ইজৰাইলে এইদৰে প্ৰত্যুত্তৰ দিছে। ভাৰত, আমেৰিকা, ব্ৰিটেইন, ফ্ৰান্সে সমৰ্থন দিছে ইজৰাইলক। ভাৰতেও দিছে সমৰ্থন ইজৰাইলক। পাকিস্তান, কাটাৰ, ইৰাণ থিয় দিছে পেলেষ্টাইনৰ সমৰ্থনত। পেলেষ্টাইন আৰু ইজৰাইলৰ মাজত এতিয়া বিশ্বযুদ্ধৰ আশংকা। এই আক্ৰমণৰ ভয়ানক পৰিণাম ভুগিব লাগিব বুলি হুংকাৰ ইজৰাইলৰ। ইৰাণৰ মিছাইলৰ দ্বাৰা পেলেষ্টাইনে আক্ৰমণ কৰিছে ইজৰাইলত। ইজৰাইলৰ আইৰণ ডেমে 90% মিছাইল আকাশ মাৰ্গতে ধ্বংস কৰিছে। ইজৰাইলৰ আৱাসিক এলেকাত প্ৰৱেশ কৰিছে হামাছৰ সৈন্য। দিবলৈছো পৰৱৰ্তী খবৰ। অসম বাংলাদেশৰ চৰণীয়া পথাৰ নহয়। হিন্দুক দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰক বিজেপিয়ে। বিজেপিয়ে হিন্দু লোকক দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি ৰক্ষা কৰক। অসমখন বাংলাদেশৰ চৰণীয়া পথাৰ নহয়। অসমৰ মাটিৰে ৰোহিংগীয়া মুছলমান প্ৰৱেশ কৰি দেশত অনৈতিক কাৰ্য সংঘটিত কৰে। চুৰি হত্যাৰ অপৰাধত দিল্লী হাৰিয়ানাৰ জেলত আছে ৰোহিংগীয়া মুছলমান। ভাৰতৰ হিন্দুসকলক বিদেশী নহয় বুলি কোৱাৰ বিজেপিয়ে কিয় হিন্দুৰ প্ৰতিশ্ৰুতি ৰক্ষা নকৰে? ডিটেনশ্যন কেম্পত ৰখা হিন্দুসকলক শীঘ্ৰেই মুকলি কৰি দিয়ক। হিন্দুসকলক 11 বছৰ পূৰ্বে দিয়া প্ৰতিশ্ৰুতি পূৰণ কৰা নাই বিজেপি চৰকাৰে। দেশৰ হিন্দুসকলৰ দাবী পূৰণ নকৰিলে বিজেপিৰ ধৰ্ণা কাৰ্যসূচী লোৱাৰ হুংকাৰ। NRCৰ ভিত্তিবৰ্ষ 1950 চন কৰাৰ আহ্বান হিন্দু সুৰক্ষা বাহিনীৰ। সংবাদমেল সম্বোধন কৰি হিন্দু সুৰক্ষা সেনা অসমৰ বিস্ফোৰণ। অসমখন বাংলাদেশীৰ চৰণীয়া পথাৰ নহয় বুলি মন্তব্য। অসমৰ মাটিৰে ৰোহিংগীয়া মুছলমান প্ৰৱেশ কৰি দেশত অনৈতিক কাৰ্য সংঘটিত কৰে।
চুরি হত্যার অপরাধত দিল্লী হরিয়ানার জেলত আছে রোহিঙ্গিয়া মুসলমান। ভারতের হিন্দুসকল বিদেশী নহয় বলে কোয়া বিজেপিয়ে কিয় হিন্দুক ডিটেনশন ক্যাম্পত রাখিছে? ডিটেনশন ক্যাম্পত রখা হিন্দুসকলক শীঘ্রই মুকলির দাবি। হিন্দুসকলক 11 বছর পূর্বে দিয়া প্রতিশ্রুতি পূরণ করা নাই বিজেপিয়ে। দেশের হিন্দুসকলের দাবি পূরণ নকরিলে বিজেপির ধর্ণা কার্যসূচী লওয়ার হুঙ্কার। এনআরসির ভিত্তিবর্ষ 1950 করার আহ্বান হিন্দু সুরক্ষা সেনার। সংবাদমেল সম্বোধন করে হিন্দু সুরক্ষা সেনা বিস্ফোরক মন্তব্য।